ওলাই যাওঁ পইচা কেইটামান দিয়াচোন। নাই দেই পইচা পাতি একেবাৰে নাই মোৰ হাতত, নিজে পইচা কাৰণে মাথা গৰম কৰি বহি আছো, দেখিছা নাই কেনেকৈ বহি আছো চকীত। লগৰখিনিৰ লগত পাৰ্টি কৰিবলৈ পইচা ওলাই, হা মই পইচা খোজে পইচা নাই, মই যেতিয়া পইচা খোজো তোমাৰ মাথা গৰম হৈ যায়। হা মই দেখোঁ নহয় তুমি লগৰখিনিৰ লগত পাৰ্টি কৰিবলৈ যাওঁতে তোমাৰ পাৰ্চত পইচা আৰু ঘূৰি আহোঁতে এক টকাও নাথাকে দেখোন। উপায় নাই আৰু দেই, এই লোৱা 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 লোৱা, তোমাৰ কথা শুনি থকাতকৈ পইচা দি দিয়াই ভাল। লোৱা লোৱা কেইটকা দিবলৈ কেইটকা দিবলৈ লোৱা। এতিয়া তুমি মোক পইচা দি খাবলৈ আহিছা, মোক পইচা লেবেল দিবলৈ আহিছা তুমি, হা নালাগে তোমাৰ পইচা, মোক পইচা দি মোক তুমি ডাটা কৰ্ণ ওলাব নালাগে। দিলেও প্ৰব্লেম নিদিলেও প্ৰব্লেম, কি যে জ্বালা নহয়। বাদ গাঁও ইউ কেন বি মা বেবি মাম। ছাগলী মাত শুনিলো যে, এই মহে মাতিছিলো। তুমিচোন বহুত মাত উলিয়াব জানা জন্তুৰ মাত, তোমাৰ ধেৰ কোৱালিটি আছে, মইচোন বিয়াৰ পৰা আজিলৈকে গমেই নাপাওঁ। কিনো মাত উলিয়াবা, বিয়াৰ পিছত দেখোন মোৰ নিজৰ মাতটোৱে লুকাই থাকিলে, বেলেগ মাত কি উলিয়াবা। নতুন কাপোৰ এযোৰ পিন্ধি আহিছো, কেনেকুৱা লাগিছে চোৱাচোন, ভাল লাগিছে নে কাপোৰযোৰ জানো, চোৱাচোন কেনেকুৱা লাগিছে, চাই দিয়া না, চাই পিনে কোৱাচোন কেনেকুৱা লাগিছে, চাই পিনে কোৱা না কেনেকুৱা লাগিছে। ভাল লাগিছে অ, মই অথনিৰ পৰা কৈ আছো মোক চোৱা কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে, চাজিছে নে নাই চাজিছে নে নাই, মোবাইলত সোমাই আছা মানে, সোমাই লোৱা তাত। এতিয়া চাইছো নহয় ভাল লাগিছে, এতিয়া তুমি মোক চাব নালাগে, এতিয়া তুমি মোক চালে মুখহে লাগিব। হৰা কি কৰি আছা, চাব মেলিছো, কালি বৰ ডাঙৰ ঘটনা এটা হ'ল নহয়, তুমি ৰাতি ভয় খাবা বুলি মই নক'লো তোমাৰ, কি হ'ল, কালি ৰাতি আহি থাকোঁতে মোৰ স্কুটি আগত ভুতুনী এজনী ওলাই দিছিলে নহয়, অঁ তুমি ভয় খালা নি, এই মই ভকা মানুহ নি, মই নামি গ'লোঁ, নামি গৈ পেলাই তাইক সুধিছোঁ, ঐ তই মোক চিনি পাইছ নাই, আমি তই মই মিঠু মানুহে, তোৰ বায়েক মইহে নিছোঁ, তোৰ ভিনীয়ে মই, তোমাক মই ল'বা। চাহকাপ খাই লোৱাহি না, ঠাণ্ডা হ'ল, অথনিতে দিলোঁ দেখোন। কি দিছা এইবোৰ চাহৰ লগত, এইটো চানা এইটো বিস্কুট মই একদম বেয়া পাওঁ, দেখিলে জ্বৰ থামো। কোননো তুমি? দীনেশ গোস্বামী, গোটেই অসমে চিনি পায়। ময়ে চিনি নাপাওঁ তোমাক, কি হ'ল, খতম। মোৰ কিন্তু আজি বহুত খং উঠি আছে আকৌ, তুমি ৰাতিপুৱা শুই উঠাৰ লগে লগে মোক কেলৈ কাম কৰিবলৈ কোৱা। মই আজিৰ পৰা তোমাক ৰাতিপুৱা শুই উঠি একো কাম কৰিবলৈ নকওঁ, ৰাতি শোৱাৰ আগতে গোটেই কামখিনি বুজাই দিম, ৰাতিপুৱা শুই উঠিয়ে কৰি ল'বা, হ'ব। তুমি চাই ইমান পাতি ল'লা, কি কথা ক'বলৈ আহিছা, আমাৰ ঘৰত আগতে মই পানী নিদোৱে, সুদা গাখীৰতে চাহ বনাই খাওঁ। আমাৰ ঘৰতো আমি আগতে গাখীৰ নিদোৱে, সুদা পানীতে চাহ বনাই খাওঁ, লাল চাহ আকৌ। এই মাটিখিনি মিলাবলৈ মানুহ এটা পোৱা নাই অ, মানুহ পাবলৈ নাই আজিকালি, হাজিৰা কৰা মানুহ বৌকে লগাই দিয়া আকৌ, ঘৰত এনেহে থাকে, কাম বন নাইচোন। কি যে কোৱা আৰু দেই তুমি, ঘৰৰ এজনী ছোৱালী, মই আনিছোঁ বিয়া পাতি, মই যদি আনি কামত লগাওঁ মাক বাপেকে মোক কিবা নক'ব, ক'ব নাই, আমি দুয়োটাই লাগিম, ময়ো লাগিম বৌও লাগিব, নে কি কোৱা, কামটো হ'লে হ'ল ন, ব'লা বেলচা এখনে কু এখনে আনোগে, আহা তুমি ৰৈ থাকা, মই বেলচাখন আনিছোঁ। You're a puss gas here.